নমস্কাৰ মই মুদমি আপোনালোকে চাই আছে টিএনএল নিউজ আৰু এই মুহূৰ্তত দিব হৈছো এক গুৰুত্বপূৰ্ণ খবৰ এইবাৰ আমেৰিকাক দৰ্পচূৰ্ণ কৰিলে চীনে আমেৰিকাক দৰ্পচূৰ্ণ কৰি চীন হ'ল বিশ্বৰ সবাতোতকৈ ধনী ৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰক চেৰ পেলাই চীন হ'ল বিশ্বৰ ভিতৰতে আটাইতকৈ ধনী ৰাষ্ট্ৰ আৰু এই মুহূৰ্তত জনাই আছো সবিশেষ বাতৰি আমেৰিকাক দৰ্পচূৰ্ণ কৰি চীন হ'ল ধনী ৰাষ্ট্ৰ বিশ্বৰ ভিতৰতে সবাতোতকৈ ধনী ৰাষ্ট্ৰ হ'ল চীন আমেৰিকাক চেৰ পেলাই বিশ্বৰ ভিতৰতে ধনী ৰাষ্ট্ৰ হ'ল চীন আমেৰিকাক দৰ্পচূৰ্ণ কৰিলে চীনে পৰামৰ্শদাতা মেককিনচি এণ্ড কোম্পানীৰ গৱেষণাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই তথ্য প্ৰতিবেদনখনত বিশ্বব্যাপী মুঠ মূল্য 2020ত হৈ গৈ $514 trillion ইয়াৰে বৃদ্ধি পাই এক তৃতীয়াংশ আছিল চীনৰ 2000 চনত বিশ্ব বাণিজ্য সংস্থাত যোগদান কৰাৰ এবছৰৰ পূৰ্বে ইয়াৰ সম্পদ $7 trillion আছিল $7 trillion পৰা $120 trillion বৃদ্ধি পাইছিল আৰু এই সময়ছোৱাত আমেৰিকা যুক্তৰাষ্ট্ৰ সম্পদ বৃদ্ধি হৈ গৈ $90 trillion বিশ্বৰ খ্যাতনামা অৰ্থনৈতিক গৱেষণাৰ সংস্থা মেককিনচি এণ্ড কোম্পানীয়ে 10খন বিশ্বৰ সম্পদশালী ৰাষ্ট্ৰৰ বেলেন্স শ্বীটৰ তুলনামূলক অধ্যয়ন কৰি প্ৰকাশ কৰা প্ৰতিবেদনত চীনে আমেৰিকা যুক্তৰাষ্ট্ৰক অতিক্ৰম কৰি যোৱাৰ তথ্য প্ৰকাশ কৰিছে এই 10খন ৰাষ্ট্ৰৰ হাতত আছে বিশ্বৰ 80% আয়ৰ সম্পদ কিন্তু মেককিনচি প্ৰতিবেদনখনৰ মতে আমেৰিকা যুক্তৰাষ্ট্ৰ সম্পদৰো বৃদ্ধি মন্থৰ হোৱা নাই এক অভাৱনীয়ভাৱে বৃদ্ধি পালে চীনৰ সম্পদ যি কথা কোনেও কল্পনাই কৰা নাছিল মাত্ৰ 2টা দশকতে যুক্তৰাষ্ট্ৰক অতিক্ৰম কৰিলে চীনে আৰু 2000 চনত চীনৰ সম্পদৰ পৰিমাণ আছিল $7 trillion আৰু 2020 বৰ্ষত এই সম্পদ বৃদ্ধি হৈ $12 trillion হৈ গৈছে